ৰাজ্যত অনুষ্ঠিত হল সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ প্ৰথমটো পৰীক্ষা আৰু অহা দেওবাৰেও অনুষ্ঠিত হ'ব 28 আগষ্টটো অনুষ্ঠিত হ'ব দ্বিতীয়টো পৰীক্ষা আজি কটকটিয়া নিৰাপত্তা বেহুৰ মাজত 25 জিলাত চতুৰ্থ বৰ্গৰ পৰীক্ষা সম্পন্ন হয় 10 বজাৰ পৰা 12 বজালৈ আৰু 2 বজাৰ পৰা 4 বজালৈ Internet Corton, Homantral Koi, Arokir, Nirapotar, Behur Mazot, Porikartie, Porikai Timote, Dise, Protoit, Sotutraborgor, Porikai Timote, Azionustito Hogoise, Aro, Protahare, Porikat Bohise, Sodola, Trializazar, Paso, Sohostigoraki, Porikarti, Aro, Yare Vitorot, Tero Hazar, Podorobe, A Porica, Nostito Hose, Aro, A Poricat, Sodola, Trializazar, Pasco Hostigoraki Poricarti as the Obortino Hose, Aro Tero Hazar, Sotutoborgor, Podorobe, Aro Kuno Bihongotin Horobe, Ebar, Bikectot Prota, Grohon Kora Hose, Aro Proton Barobe, O Homot Porica, Nostito Hose, Senatore, Nizukti, Kerenka, Dekibulu Puagos, Biapong, Nizukti, Kerenka, Dekibulu Puazai, Purbote, Aro He, Kerenkari, Punora Britin Horobe, Ebar. মুখ্যমন্ত্রী গৰাকীয়ে নিজেই তৎপৰতাৰে বহু সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু প্ৰতি গৰাকী উপায়ুক্তক ইতিমধ্যে যি দায়িত্ব প্ৰদান কৰিছিল আৰু সেই দায়িত্ব অনুসৰি আজি কেইটামান খামখেয়ালৰ বাদে বাকি সকলো স্থানতে সুকলমে আজি অনুষ্ঠিত হৈ গৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষা মোবাইল স্মাৰ্ট ঘড়ী ক্যালকুলেটৰ নিয়াত ইতিমধ্যে নিষেধাজ্ঞা আৰোপ কৰিছিল আৰু সকলো ইতিমধ্যে হুসাৰূপে সম্পন্ন হৈছে আৰু 4 ঘন্টা 4 পৰা 5 ঘন্টা ইন্টাৰনেট সেৱা বন্ধ কৰি আজি পৰীক্ষা অনুষ্ঠিত কৰা হৈছে প্ৰথমবাৰবে ৰাজ্যত এনেদৰে অনুষ্ঠিত হৈছে কোনো চৰকাৰী চাকৰিৰ নিযুক্তি পৰীক্ষা ইন্টাৰনেট কৰ্তন কৰি আৰু বিভিন্ন দিশসমূহ আজি বিভিন্ন দিশসমূহ আজি কেবা দিনৰ পৰা ইতিমধ্যে উপায়ুক্তসকলৰ সৈতে বৈঠকৰ জৰিয়তে মুখ্যমন্ত্ৰী গৰাকীয়ে নিজেই সকলো দিশ তদাৰক কৰিছিল আৰু আজি প্ৰায় 15 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে 13000 পদৰ বাবে অনুষ্ঠিত হোৱা এই পৰীক্ষাত আৰু ইতিমধ্যে পৰীক্ষা আজি যেহেতু দুই বেলা অনুষ্ঠিত হৈছিল 10 বজাৰ পৰা 12 বজালৈ অনুষ্ঠিত হৈছিল আৰু 2 বজাৰ পৰা 4 বজালৈ অনুষ্ঠিত হৈছিল পৰীক্ষা আৰু এই পৰীক্ষা হুসাৰূপে সম্পন্ন হৈ গৈছে আৰু পৰীক্ষা দিয়াৰ পাছত পৰীক্ষাৰ্থীসকলে মতামত প্ৰকাশ কৰিছে কি মন্তব্য আগবঢ়াইছিল আমি হেয়া দেখুৱাব বিচাৰিছো Road, potato center, Ekuzon ke sub inspector netritto eta security team detail kora hoise. Tat amar women constable ase, male constable ase, aru otherwise security sabula belak constable dia. To muthote eta center average ke amar 10 jon pa 11 jon manu detail ase. So kunu candidate bina frisking ot bitor thomabo noraibo. Telokor admit ot jikhini bostu likha ase, admit card, tarjot column, pencil. Identity proof or credit card or debit card. Egita bostu bahire kono bostu teloka bitor nibo noraibo. Even jijon invigilator thakibo telokor ami yate frisking korisu aru telokor jiman khini mane mobile jor ase yate switch off kori আৰু ইয়াতে ইতিমধ্যে মন্তব্য আমি দেখুৱাইছো আৰু সমান্তৰালকৈ আজি ইতিমধ্যে আমি উল্লেখ কৰিছো যে প্ৰথমবাৰৰ বাবে ৰাজ্যত এনেদৰে পৰীক্ষা অনুষ্ঠিত হ'ল য'ত নেকি কৰ্তন কৰা হ'ল ইন্টাৰনেট সেৱা সমগ্ৰ ৰাজ্যৰ লগতে 25 খন জিলাত আজি ইন্টাৰনেট সেৱা কৰ্তন কৰা হৈছে 25 খন জিলাত পৰীক্ষা অনুষ্ঠিত হৈছে আৰু 28 খন জিলাতে মহানগৰীকা আদি কৰি 24 খন জিলাত আজি 4 পৰা 5 ঘন্টাৰ বাবে 4 ঘন্টা পৰীক্ষা অনুষ্ঠিত হৈছে কিন্তু ইন্টাৰনেট কৰ্তন প্ৰক্ৰিয়া তাৰ আগৰ পৰাই আৰম্ভ হৈছিল আৰু 4 পৰা 5 ঘন্টা সময় ইন্টাৰনেট কৰ্তন হয় সমগ্ৰ ৰাজ্যজুৰি মোবাইল ইন্টাৰনেট কৰ্তন কৰা হৈছিল ব্ৰডবেণ্ড সেৱা চলি আছিল কিন্তু মোবাইল ইন্টাৰনেট কৰ্তন কৰাৰ ফলত স্তব্ধ হৈ পৰিছিল আজিৰ দিনটোত অনলাইন ব্যৱসায় সকল যথেষ্ট লোকসানৰ সন্মুখীন হৈছে আজিৰ দিনটোত যেহেতু দেখিবলৈ পোৱা গৈছে যে ওলা উবেৰ ৰেপিডো জোমেটো চুইগি এইসমূহ ব্যৱসায় আজি যথেষ্ট লোকসানৰ সন্মুখীন হৈছে এটা পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে এনেদৰে ইন্টাৰনেট কৰ্তন কৰাৰ ফলত এটা অনলাইন ভাড়াৰ বাবে দিনটো বুন্দাপৰ দি ৰখি থাকিব লগা হৈছে ৰেপিডো ওলা উবেৰৰ চালকসকল সমান্তৰালকৈ চুইগি আৰু জোমাটোৰ যেহেতু যিসমূহ ব্যৱসায় কৰি আছিল রেস্টুরায় হক হোটেলে হক অথবা জিসমূহ সুইগি জোমেটো বয় তেওলুকেও আজি কোনো ধৰণৰ ব্যৱসায় কৰিব নোৱাৰিলে 4 পৰা 5 ঘন্টা সময় জিকেটা সময় আটাইতকৈ গুৰুত্বপূৰ্ণ সময় আছিল আজি যেটো দেওবাৰ আছিল দেওবাৰৰ দিনটোত ব্যৱসায় জি লোকসকলে ঘৰৰ পৰা অৰ্ডাৰ কৰি খাব বিচাৰে কিন্তু আজি মহানগৰীত দেখিবলৈ পোৱা গল এক প্ৰকাৰৰ স্তব্ধ হৈ পৰিল জোমাটো আৰু সুইগি জিসমূহ বয় আছিল তেওলুক এটা স্থানতে ৰখি থকা দেখিবলৈ পোৱা গল কোনো ধৰণৰ তেওলুকে কাস্টমাৰ লাভ নকৰিলে ইন্টাৰনেট সেৱা কৰ্তন কৰাৰ ফলত আৰু যথেষ্ট লোকসানৰ সন্মুখীন হৈছে আৰু এই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ লোকসানৰ বাবে এতিয়া কোন দায়ী তাৰ বাবেও প্ৰশ্ন উত্থাপন হৈছে এসমো আৰু আজি ইতিমধ্যে মন্তব্য আমাৰ সংগ্ৰহ কৰিছিল আমাৰ সাংবাদিকে বিভিন্ন হোটেল ৰেষ্টুৰাঁ সমান্তৰালকৈ সুইগি আৰু জোমাটোৰ বয় পৰা আমি সেই মন্তব্য দেখুৱাব বিচাৰিছো আজি নেটৰ কাৰণে খুব কষ্ট হৈছে বহুত অসুবিধা হৈছে হেতুৰ কাৰণে মানে অকমন গৰমত এক গছৰ তলত বহি আছো কব লাগিলে আমাৰ ৰাতিপুৱাৰ পৰা আজি এটাও ভাড়া লাগা নাই ভাড়া লাগিলে একসেপ্ট কৰিব নোৱাৰি কমপ্লিট কৰিব নোৱাৰি গতিকে আমাৰ ইয়াতে থকা আপোনালোকে দেখুৱা কেমেৰাৰে যদি দেখুৱাব পাৰে যিমান লৰা বহি আছে ৰাতিপুৱাৰ পৰা উপাৰ্জন বুলি ক'লে আজি জিৰো উপাৰ্জন পৰিছে আমাৰ গোটেইখিনি ইন্টাৰনেট কানেকশন বন্ধ হৈ গৈছে বন্ধ হৈ যোৱাৰ বিনিময়ত আমি এটকা আমি পোৱা নাই ৰাতিপুৱাৰ পৰাই ৰাতিপুৱা বিনিময় আমি নোপোৱাৰ বিনিময়ত আই দিনৰ আমি পেটটো কেনেকৈ পোহো আমি দিন হাজিৰা কৰি খাওঁ লৰা আমি ফুড ডেলিভাৰি কৰি দিনটো খাওঁ আজি যেটো আমাৰ একোৱে না আজি দিনটো আজি আমি লগনে থাকিব লাগিব আমাক আজি কোনে দিব হেমন্ত বিশ্ব শর্মা স্যারে আমাক দিব নেকি আজি আজি আমাক নিদিয়ে যেটা আজি দেওবাৰ হয়তো আজি আজি না আমাৰ বহুত ইম্পৰ্টেণ্ট থাকে নহলে যদি আমি যদি আজি দিনটো কাম কৰিব নোৱাৰো আমাৰ গোটে দিনটো উইকলি লস হৈ যায় প্ৰবলেম হৈ আছে যে সানডে হলিডে মানে ঘৰত থাকি পিনে অৰ্ডাৰ দি পিনে খায় সেটো না হোৱা হৈ আছে বাট ইন্টাৰনেট পাবলে কাৰণে বহুত দিগদাৰি পাই আছে অনলাইন সিস্টেম না সো এটো ডেলিভাৰি লৰাৰ মানে নেটৱৰ্ক নাই সাগে এখানে আমাৰ অৰ্ডাৰটো ইয়াতে ৰেডি হৈখিনি পৰি আছে কিন্তু মানে নিবা হানা ইতিয়া লাগে ডিজিটেল ইন্ডিয়া আপোনালোকে তো বনাবা বিচাৰিছে ডিজিটেল ইন্ডিয়াৰ দিনত যদি ইন্টাৰনেট কাটি মানুহক কৰপচন বন্ধ কৰিব লগা হয় মানে হাই উঠা কথা আইটো এটো চাও এতিয়া মানে মানে সৰকাৰৰ উদ্দেশ্য হল মানে কি হ'ব লাগে কৰপচন মুক্ত হ'ব লাগে বাট এটা ভাল কাম কৰিব যায় ইমান বিলাক মানুহক যে মানে বিপদত পেলাইছে সেইটো কেতিয়াও ভাল কথা হ'ব নোৱাৰে আৰু আমি ইতিমধ্যে মন্তব্য দেখুৱাইছো আৰু ইস্যু অফ দি ডে আমি পৰৱৰ্তী অংশলৈ যাম আৰু আজি পৰীক্ষা খণ্ডত আৰু আছে আমাৰ ওচৰত প্ৰতিবেদন হেয়া দেখুৱাম কিন্তু মুখ্যমন্ত্ৰীগৰাকী সংবাদ মাধ্যম সম্বোধন কৰিছে মুহূৰ্ত আমি পুনপতিভাৱে গৈছো উইনিং দা হাৰ্ট অফ দা পিপল কনফিডেন্স অফ দা পিপল এণ্ড উইল ৱক ইন এ ভেৰি in a manner which will bring confidence to the people of both the state. So we'll not put a time frame. Maybe it might happen than expected, or it might take 2 or 3 months more. But we'll try to resolve the dispute. Idea is to resolve the dispute, not on the focus is not on the time frame. Focus is on resolving the dispute. Hopefully there is no question because these are very simple things. So thank you very much. We'll meet again. আৰু কে মুখ্যমন্ত্ৰীগৰাকীৰ সংবাদ মাধ্যম সম্বোধন কৰিছিল আজি মেঘালয় আৰু অসমৰ যি সীমা সমস্যা সন্দৰ্ভত বৈঠক অনুষ্ঠিত হৈছিল আমি পুনপতিভাৱে দেখুৱালো আহিছো ইতিমধ্যে আমি পৰীক্ষাৰ সংক্ৰান্তত ইতিমধ্যে আমি দেখুৱালো ইতিমধ্যে দেখিবলৈ পালে যে পৰীক্ষা যি সুচাৰুপে অনুষ্ঠিত হ'ল সমান্তৰালকৈ ইন্টাৰনেট কৰ্তন কৰাৰ ফলত কেনে ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল যি সমূহ অনলাইন ব্যৱসায় আছিল তেওঁলোকৰ মাজত কেনে ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সেয়া আমি দেখুৱালো এবাৰ আহিছো ইমান সমূহ খুটিনাটি মাৰিবলৈ চেষ্টা কৰাৰ ফলতো ইন্টাৰনেট কৰ্তন কৰিছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে তাৰ মাজতো বিসংগতি দেখিবলৈ পোৱা গল ৰাজ্যৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰত দেখিবলৈ পোৱা গল বিসংগতি চতুৰ্থ বৰ্গৰ বাছনি পৰীক্ষাত এই অথন্তৰ ঘটিলে প্ৰথমটো ঘটনা আহিছে শিলচৰৰ পৰা শিলচৰ কলেজৰ অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথক গ্ৰেপ্তাৰ কৰিব লগা হৈছে গ্ৰেপ্তাৰ পৰ্যন্ত কৰিব লগা হল যেহেতু পৰীক্ষাৰ নিয়ম ভংগৰ অভিযোগত গ্ৰেপ্তাৰ কৰিব লগা হৈছে অধ্যক্ষগৰাকীক চৰকাৰী নিৰ্দেশনাক অমান্য কৰিছিল আৰু কৰ্মচাৰীক পঠিয়াইছিল যিসমূহ দায়িত্বত নাছিল তেওঁলোকক প্ৰেপাৰ আনিবলৈ পঠিয়াইছিল আৰু সেইবাবে তেওঁ ইতিমধ্যে নিলম্বনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে উপায়ুক্তগৰাকী আৰু সমান্তৰালকৈ কৰিমগঞ্জত আন এক ঘটনা সংঘটিত হ'ল ট্ৰেফিক জামত আবদ্ধ হৈ থাকিল সহস্ৰাধিক পৰীক্ষাৰ্থী যেহেতু শিলচৰত কেন্দ্ৰ আছিল আৰু কৰিমগঞ্জ হাইলাকান্দিৰ পৰা বহু পৰীক্ষাৰ্থী গৈছিল আজি পৰীক্ষা দিবলৈ শিলচৰলৈ আৰু সেই সময়ছোৱাত ব্যাপক ট্ৰেফিক জামৰ সৃষ্টি হৈছিল আৰু ট্ৰেফিক জামৰ ফলত পৰীক্ষাৰ্থীৰ অথন্তৰ আৰু নিৰ্ধাৰিত সময়ত পৰীক্ষা কেন্দ্ৰ নাপালেহি বহু পৰীক্ষাৰ্থী আৰু তাৰ ফলত তেওঁলোকে আজি পৰীক্ষা দিয়াৰ পৰা বঞ্চিত হ'ল বহু পৰীক্ষাৰ্থী আজি পৰীক্ষা দিয়াৰ পৰা বঞ্চিত হ'ল একমাত্ৰ ট্ৰেফিক জামৰ বাবে আৰু সমান্তৰালকৈ কোকৰাঝাৰতো আন এটা ঘটনা সংঘটিত হৈছে কোকৰাঝাৰত এডমিট কাৰ্ড নাই পৰীক্ষা কেন্দ্ৰৰ নাম এডমিট কাৰ্ডত পৰীক্ষা কেন্দ্ৰৰ নাম উল্লেখ নাই জি কেন্দ্ৰত পৰীক্ষা দিবলৈ গৈছে সেই কেন্দ্ৰৰ নাম উল্লেখ নাই আৰু তাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল পৰৱৰ্তী সময়ত অতিৰিক্ত উপায়ুক্তৰ উপস্থিত হৈ আৰু ঘটনাটো হস্তক্ষেপ কৰাত পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিবলৈ পাৰে আৰু ফুকলমে অনুষ্ঠিত হৈছে সমান্তৰালকৈ গুৱাহাটীতো আন এটা ঘটনা সংঘটিত হয় গুৱাহাটীত নিৰীক্ষকৰ ভুলৰ বাবে ভুল নিৰ্দেশনাৰ বাবে পৰীক্ষাৰ্থীক ইতিমধ্যে OMR শীটত ৰুল নম্বৰ লিখিবলৈ ভুল নিৰ্দেশনা দিছিল যিজন নিৰীক্ষক আছিল আৰু নিৰীক্ষকৰ ভুলৰ বাবে OMR শীটত ভুলকৈ লিখিলে বহু পৰীক্ষাৰ্থীয়ে নিজৰ ৰুল নম্বৰ আৰু এই বিসংগতি দেখিবলৈ পোৱা গ'ল মহানগৰীৰ এটা কেন্দ্ৰত আৰু এনে ধৰণৰ বিসংগতি দেখিবলৈ পোৱা গৈছে ইমান সমূহ কটকটীয়া নিৰাপত্তা ব্যৱস্থনী আৰু সুশৃংখলিতভাৱে পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে যি সমূহ নীতি নিয়ম ধাৰ্য কৰিছিল তাৰ মাজতো এইকেটা বিসংগতি দেখিবলৈ পোৱা গ'ল আজি চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা আৰু আমি এই সন্দৰ্ভত মন্তব্য আছে যেহেতু বিসংগতিৰ সন্দৰ্ভত কোকৰাঝাৰৰ পৰা মন্তব্য আহিছে আৰু সেই মন্তব্য আমি দেখুৱাব বিচাৰিছো जितु एड्रेस दी आस एडमिट जारागुरी HS स्कूल भिलेज जारागुरी पोस्ट अफिस छालाघाटी सही हिसाब से आई इतना विचारिल नपाल एड्रेस तो तार पास पुलिस स्टेशन आई कलो कले इे मानु जे 10:30 गई पाले परीक्षा दी दी तार पास गले निदी इतना 100 ऊपर ओसर मानुखिए नाजाने यू स्कूल कद आसे कि एक नाजाने तो आमी विचारी विचारी बहुत टाइम विचारी तार पास इते आलो आरक्षी चौकी बसर व्यवस्था करियो दिसे किन्तु टाइम तो बहुत लेट हो गल 10टार पराय परीक्षा आसिल तो 10टार आगते आमाक जाय उपस्थित हब लगे आमी जेतिया आहिसु बहुत लरा छवाली खुरी गइसे आरो यासिल मंतव्य आमी देखवालो इतिमध्ये देखिबोल पाइसे एखम बिसंगति আজি देखिबोल পোৱা গল চতুৰ্থ বৰ্গৰ আজি যি পৰীক্ষা অনুষ্ঠিত হল নিযুক্তিৰ বাবে যি পৰীক্ষা অনুষ্ঠিত হল সেই পৰীক্ষাত এখম বিসংগতি দেখিবলৈ পোৱা গল সমান্তৰালকৈ ইন্টাৰনেট কৰ্তনৰ কথা ইতিমধ্যে উল্লেখ কৰিছো আৰু বাকি স্থানত সকলোৱে পৰীক্ষা অনুষ্ঠিত হৈছোৱা দেখিবলৈ পোৱা